এইখন টনাশাল হয়, টনাশালত মেখেলা চাদৰ লগাই থোৱা হৈছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপাঞ্জলি মঞ্জাই চেনেলৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই গ্ৰাফত কেনেদৰে ফুল অংকন কৰোঁ তাকেই আপোনালোকক দেখাবলৈ গৈ আছোঁ, আৰু আপোনালোকেও চাই নিশ্চয় খুবেই ভাল পাব। সেয়েহে ভিডিঅ'টো অকণো স্ক্ৰিপ্ট নকৰি শেষলৈকে চালেহে গম পাব গ্ৰাফত কেনেদৰে ফুল অংকন কৰে আৰু শেষত চাই কেনে পালে নিশ্চয় কমেণ্টত জনাবলৈ নাপাহৰিব। বলক তেন্তে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো। এই মেখেলাখন চাওক, হট পিংক কালাৰৰ দীঘে বানিয়ে পদ্মিনী সূতাৰ এখন ধুনীয়া মেখেলা হয়। বুটাটো তেনেই সহজ বুটা, এই সহজ বুটাটোৱে খুব ধুনীয়া লাগিছে মেখেলাখন। এইখন দীঘে বানিয়ে পদ্মিনী সূতাৰ ৰেড কালাৰ মেখেলা হয়। এই মেখেলাখনত থকা বুটাটো কেনেদৰে গ্ৰাফত অংকন কৰে মই তাকে দেখাইছোঁ। এইটো চাওক, খুবেই ধুনীয়া এটা বুটা। বুটাটোৰ পাহিবোৰ টেঙেচি পাতৰ দৰে। বুটাটোৰ কি সহজ বুটাটো নতুন শিকাৰুসকলে সহজেই বাচিব পাৰিব। সেয়া চাওক, প্ৰথম কাঠিটোত দুটা ঘৰ তুলিছে, মাজত এঘৰ ৰেকনি এৰি দুটা ঘৰ তুলিছে। আকৌ দুই নম্বৰ কাঠিটোত মোৰ দিশে এটা ঘৰ বহাই লৈছে আৰু গোটেই কণীকেইটা তুলি বাওঁ দিশলৈ এপনি উঠাই লৈছে। তিনি নম্বৰ কাঠিটোত সম পৰিমাণত কাঠিকেইটা তোলা হৈছে আৰু চাৰি নম্বৰ কাঠিটোত বেলেগ পাহিটোৰ কাৰণে দুঘৰ তুলি ইয়াত দুঘৰ একনি পেলক পেলোৱা হৈছে আৰু বাওঁদিকো একনি পেলোৱা হৈছে। সেয়েহে সাত ঘৰত পাঁচ ঘৰ উঠিছে আৰু ইয়াত দুকণী উঠিছে। ঠিক তেনেদৰে দুকণিত চাৰিকণী উঠিছে আৰু ইয়াত দুই দিশৰ পৰা এঘৰ এঘৰ কমি পাঁচকণী তিনিকণী হৈছে আৰু ইয়াত চাৰিকণী উঠিছে। পাহিটোৰ শেষৰ কাঠিটোত কমি গৈ একনি ৰৈছেগৈ আৰু বাকী পাহিবিলাকতো ঠিক তেনেদৰে কমিব আৰু বাঢ়িব। আপোনালোকে বহা আৰু কমাৰ হিচাপটো পালে নিশ্চয় এটা বুটা বাচিব পাৰিব। আৰু এই বুটাটো বাচিলে খুবেই ধুনীয়া লাগে আৰু মেখেলাখনত নিশ্চয় দেখিছে কিমান ধুনীয়া লাগিছে। আপোনালোকে এই বুটাটো নিজৰ পছন্দ অনুসৰি যেনেকৈ ইচ্ছা কৰে তেনেদৰে ডিজাইন দি বাচিব পাৰিব। চাওক, এই সহজ বুটাটো বাচিলত ইমান ধুনীয়া লাগিছে। মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এতিয়ালৈকে মোৰ এই ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক কৰিব, আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট দিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে মই লৈ অনা এনেধৰণৰ ধুনীয়া ধুনীয়া মেখেলা চাদৰৰ ডিজাইন আৰু ফুলৰ চানেকি আপুনি পাই থাকিব। মেখেলাখনৰ এই ধুনীয়া বুটাটো মই আপোনালোকক গ্ৰাফত অংকন কৰি দেখাইছোঁ। প্ৰথমে মই তিনিঘৰ তুলিছোঁ, আকৌ তিনিঘৰ এৰিব লাগিব, এঘৰ দুঘৰ তিনিঘৰ এৰিলোঁ, আকৌ তিনিঘৰ ল'লোঁ। এতিয়া তিনিঘৰত পাঁচ ঘৰ উঠাম। ঠিক তেনেদৰে ইয়াতো পাঁচ ঘৰ উঠাম তিনিঘৰত। আকৌ সম পৰিমাণত তিনি নম্বৰ কাঠিটো পাঁচ ঘৰে তুলিম। তেনেদৰে চাৰি নম্বৰ কাঠিটোত পাঁচ ঘৰৰ ঠাইত দুফালে দুঘৰ এৰি দি তিনি ঘৰ উঠিব, এক দুই তিনি, আকৌ এইফালে দুঘৰ কমাই তিনিঘৰ। আকৌ নেক্সট পাহিটোৰ কাৰণে তিনিঘৰ ল'লোঁ, এঘৰ দুঘৰ তিনিঘৰ এৰিব লাগিব, আকৌ তিনিঘৰ উঠালোঁ, আকৌ তিনিঘৰ কমাব লাগিব, নমাব লাগিব, এঘৰ দুঘৰ তিনিঘৰ, এঘৰ দুঘৰ তিনিঘৰ, আকৌ তিনিঘৰত পাঁচ ঘৰ উঠিব, এইফালে এঘৰকৈ বহাই ল'লোঁ, ইয়াতো পাঁচ ঘৰ উঠিব, ইয়াতো পাঁচ ঘৰ উঠিব, তিনি নম্বৰ কাঠিটোতো পাঁচ ঘৰে থাকিব। আকৌ নেক্সট পাহিটো ইয়াৰ পৰা আৰম্ভ হ'ব,
তিনিঘৰ উঠিব, আকৌ তিনিঘৰ পৰিব, এঘৰ দুঘৰ তিনিঘৰ পৰিব, ইয়াত পাঁচঘৰ উঠিব, ইয়াতো পাঁচঘৰ উঠিব, তিনি নম্বৰ কাঠিটোতো পাঁচঘৰে থাকিব, আকৌ চাৰি নম্বৰ কাঠিটো তিনিঘৰ উঠিব, এয়া চাওক এটা তিনি সহজ বুটা। আপোনালোকে বঢ়া আৰু কমা এই হিচাপটো জানিলে বুটা বাচিব পাৰিব বা যিকোনো ফুল বাচিব পাৰিব। এই বুটাটো ক্ৰীম কালাৰ মেখেলাখনত মাল্টি কালাৰ সূতাৰে বুটাবোৰ বচাৰ কাৰণে খুবেই ধুনীয়া লাগিছে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল।